70 বছৰীয়া বৃদ্ধক শাৰীৰিকভাৱে অপদস্থ আৰক্ষীৰ ভৰিত ধৰি ক্ষমা খুজিবলৈ কৰালে বাধ্য। অপৰাধ ৰোধৰ ক্ষেত্ৰত ব্যৰ্থ হোৱা অসম আৰক্ষীৰ বিৰুদ্ধে উত্থাপিত হৈছে এক গুৰুতৰ অভিযোগ। এইবাৰ নিৰীহক অত্যাচাৰ কৰাৰ অভিযোগ উঠিছে মৰিয়নী আৰক্ষীৰ বিৰুদ্ধে। সোমবাৰে নিশা মৰিয়নী আৰক্ষীৰ জনৈক বড়ো উপাধিৰ এজন উপ পৰিদৰ্শকৰ নেতৃত্বত যোৱা এটা আৰক্ষীৰ দলে 70 ঊৰ্ধৰ এজন বৃদ্ধাক শাৰীৰিকভাৱে অত্যাচাৰ চলোৱাৰ অভিযোগ উঠিছে। ঘটনা অনুসৰি মৰিয়নীৰ 7 ৱাৰ্ডৰ নিজ পদূলিত বাপন মজুমদাৰ নামৰ এজন লোক ৰৈ আছিল। তেনে সময়তে মৰিয়নীৰ বিতৰ্কিত ব্যৱসায়ী সুৰজ ঘোষ নামৰ লোকজনে বাপন মজুমদাৰে বাট বন্ধ কৰাৰ অভিযোগ কৰি তৰ্কাতৰ্কিত লিপ্ত হয়। ঘটনাস্থলীত মৰিয়নী থানাৰ পৰিদৰ্শকৰ দায়িত্বত থকা বড়ো উপাধিৰ বিষয়াজন উপস্থিত হৈ বাপন মজুমদাৰ আৰু তেওঁৰ 70 ঊৰ্ধৰ বৃদ্ধ পিতৃক শাৰীৰিকভাৱে অপদস্থ কৰাৰ অভিযোগ উত্থাপন হৈছে। ইপিনে ভুক্তভোগী পৰিয়ালৰ অভিযোগ অনুসৰি আৰক্ষী উপ পৰিদৰ্শকগৰাকীয়ে একপক্ষীয়ভাৱে বিতৰ্কিত ব্যৱসায়ী সুৰজ ঘোষক ৰক্ষণাবেক্ষণ দি মজুমদাৰ নামৰ পৰিয়ালটিক থানালৈ উঠাই নি ভাবুকি প্ৰদান কৰিছে।